with me. ইয়াত আমি প্ৰথমে পাইছোঁ আৰু এই হাঁহৰ পোৱালি চাৰিটা টেং চাৰিটা পাখি আৰু গোটেই ৰাইজেও আহি চাই গৈছে আৰু এতিয়া আমি ভগৱানৰ প্ৰাৰ্থনাই হেৰি কৰিছোঁ কেনেধৰণৰ সৃষ্টি হৈছে হাঁহৰ পৰাই ওলাইছে আৰু ইয়াত আমি প্ৰথমে পাইছোঁ আৰু এই হাঁহৰ পোৱালি চাৰিটা টেং চাৰিটা পাখি আৰু গোটেই ৰাইজেও আহি চাই গৈছে আৰু এতিয়া আমি ভগৱানৰ প্ৰাৰ্থনাই হেৰি কৰিছোঁ কেনেধৰণৰ সৃষ্টি হৈছে হাঁহৰ পৰাই ওলাইছে আৰু ইয়াত আমি প্ৰথমে পাইছোঁ আৰু এই হাঁহৰ পোৱালি চাৰিটা টেং চাৰিটা পাখি আৰু গোটেই ৰাইজেও আহি চাই গৈছে আৰু এতিয়া আমি ভগৱানৰ প্ৰাৰ্থনাই হেৰি কৰিছোঁ কেনেধৰণৰ সৃষ্টি হৈছে হাঁহৰ পৰাই ওলাইছে আৰু